কি খবৰ তোমালোকৰ মই ৰিহান আৰু আকৌ এবাৰ ওয়েলকাম জনাইছো তোমালোকক মোৰ চেনেললৈ এই চেনেলটোত মই তোমালোকক আজি আকৌ এবাৰ দিব ওলাইছো এখন কমন ৰচনা এখন HSLC আৰু HS দুইটাৰ বাবে বহুত কমন আৰু ৰচনাখনৰ নাম হ'ল মোৰ প্ৰিয় গ্ৰন্থ তো বলা অকণমানো দেৰি নকৰাকৈ ভিডিঅটো আৰম্ভ কৰোঁ তো আৰম্ভণি সাহিত্য জাতিৰ দাপোন য'ত প্ৰতিফলিত হয় সমাজৰ সকলো দিশ বিভিন্ন সাহিত্যিকে বিভিন্ন বিষয়বস্তুৰ ওপৰত সাহিত্য ৰচনা কৰে প্ৰতিখন গ্ৰন্থৰে ভাৱ ভাষা সাহিত্যিক গুণ তথা বিষয়বস্তু ভিন ভিন হয় বিশ্বৰ সাহিত্যৰাজিৰ প্ৰতিখনেই নিজ নিজ গুণ সম্পন্ন গতিকে তেনে হাজাৰখন উৎকৃষ্ট মানৰ সাহিত্যৰ মাজৰ পৰা এখন মাথো গ্ৰন্থক প্ৰিয় বুলি কোৱা টান তথাপি মোৰ প্ৰিয় গ্ৰন্থ হিচাপে বিবেচিত হোৱা গ্ৰন্থবোৰৰ ভিতৰত প্ৰথমে মোৰ মনলৈ আহে ডক্টৰ APJ আব্দুল কালামৰ ইগনিটেড মাইণ্ডছৰ অসমীয়া অনুবাদ তেজস্বী মন গ্ৰন্থৰ চিনাকি তেজস্বী মন গ্ৰন্থখন ডক্টৰ APJ আব্দুল কালামৰ ইগনিটেড মাইণ্ডছৰ অসমীয়া অনুবাদ অসমীয়ালৈ অনুবাদ কৰিছে সুৰেশ শৰ্মাই গ্ৰন্থখনিৰ প্ৰকাশক গুৱাহাটীৰ জ্যোতি প্ৰকাশন মূল্য 80 টকা গ্ৰন্থখনিত মুঠ 9টা অধ্যায় আছে প্ৰতিটো অধ্যায়ৰ কথাবস্তু অতি গভীৰ আৰু আকৰ্ষণীয় গ্ৰন্থৰ বিষয়বস্তু ভাৰতবৰ্ষৰ বিখ্যাত বৈজ্ঞানিক বহুতো সৰ্বোচ্চ অসামৰিক সন্মানৰ গৰাকী আৰু ভাৰতৰ ৰাষ্ট্ৰপতি পদ অলংকৃত কৰা ডক্টৰ APJ আব্দুল কালামে নিজৰ জীৱন বাটত ভ্ৰমণ কৰি ফুৰোতে বিভিন্ন ঠাইৰ বিদ্যাৰ্থী শিক্ষাগুৰু বিজ্ঞানী সাধুসন্ত আদি লোকৰ সান্নিধ্য লাভ কৰিছিল এনে সান্নিধ্যৰ সময়ত তেওঁৰ মনত উদয় হোৱা কিছুমান প্ৰশ্ন বিষয় আৰু প্ৰসংগক লৈ গ্ৰন্থখনি ৰচনা কৰিছে প্ৰিয় হোৱাৰ কাৰণ যিকোনো বস্তু এটা মানুহৰ প্ৰিয় হোৱাৰ কিছুমান কাৰণ থাকে তেজস্বী মন গ্ৰন্থখনি মোৰ প্ৰিয় হোৱাৰ মূল কাৰণবোৰ হ'ল প্ৰথমতে গ্ৰন্থখনিত ভাৰতবৰ্ষক সবাতোকৈ শক্তিশালী আৰু সমৃদ্ধিশালী কৰি গঢ়ি তোলাৰ ৰঙীন স্বপ্ন নিহিত আছে যি পঢ়িলে সকলো ভাৰতীয়ৰ মন গৰ্বৰে ভৰি পৰে আনন্দিত হৈ উঠে দেশৰ বাবে কিবা কৰাৰ হেঁপাহ জাগি উঠে দ্বিতীয়তে গ্ৰন্থখনিত দেশৰ যুৱ প্ৰজন্মক প্ৰত্যক্ষভাৱে জড়িত কৰা হৈছে দেশৰ যুৱ শক্তিক উদ্বুদ্ধ কৰাই গ্ৰন্থখনিৰ মূল বিষয়বস্তু তাৰোপৰি গ্ৰন্থখনি যি গৰাকী কিশোৰীৰ নামত উৎসৰ্গা কৰা হৈছে সিও অতি আকৰ্ষণীয় এবাৰ আব্দুল কালামে আমাৰ আচল শত্ৰু কোন বুলি সোধা প্ৰশ্নটিৰ উত্তৰত কিশোৰী এগৰাকী দৰিদ্ৰতাই আমাৰ ঘাই শত্ৰু বুলি কৈছিল উত্তৰটিয়ে তেখেতৰ অন্তৰত গভীৰ ৰেখাপাত কৰিছিল সেয়ে হয়তো সেই কিশোৰীগৰাকীৰ হাতত কিতাপখন উৎসৰ্গা কৰাটোৱে মোকো আকৰ্ষিত কৰিছে গ্ৰন্থখনিৰ প্ৰতিটো অধ্যায়ৰ বিষয়বস্তু অনুবাদকৰ ভাষাশৈলী অতি সুন্দৰ সামৰণি তেজস্বী মন শক্তিশালী ভাৰতৰ সুদৃঢ় বুনিয়াদ এখন কালজয়ী গ্ৰন্থ এনেকুৱা গ্ৰন্থ দেশৰ প্ৰকৃত সম্পদ আৰু দিগদৰ্শক তো গাইজ ইমানখিনি আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু কোনটো টপিকত তোমালোকৰ নতুন ভিডিঅ' লাগে মোক কমেণ্টত নিশ্চয় জনাবা মই দিবলৈ ট্ৰাই কৰিম আৰু যদি কিবা ভুল ভ্ৰান্তি হৈছে মোক কমেণ্টত ক'বা মই নেক্সট ভিডিঅ'ৰ পৰা সেই ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰিম আৰু ক্ষমা কৰি দিবা যদি কিবা ভুল হ'ল আজিলৈ বাই বাই তে এই ৰচনাখন পঢ়া আৰু যোৱা ভালকৈ এক্সাম দিবা বেষ্ট অফ লাক